ডিব্ৰুগড়ৰ AMCHৰ দালাল ৰাজৰ কোলা অধ্যায়। AMCHৰ ভিতৰৰ প্ৰায় দালালে ধৰি আনে ৰোগীক, তাৰ পিছত লৈ যোৱা হয় ব্যক্তিগত লেবৰেটৰীলৈ। এটা সুন্দৰ প্ৰক্ৰিয়াৰে পৰিকল্পিতভাৱে দালালে বনাই লৈছিল এখন বজাৰ, য'ত জড়িত আছে নেকি AMCHৰ একাংশ চিকিৎসক। এগৰাকী মহিলা দালালৰ বিস্ফোৰক ভাষ্যই উদঙাই দিছে অসমৰ অতি পুৰণি চিকিৎসা মহাবিদ্যালয় হাস্পতালখনৰ ভিতৰ চৰাৰ কোলা অধ্যায়। বছৰৰ পিছত বছৰ ধৰি একাংশ দালালে AMCHৰ ভিতৰতে চলাই গৈছে ৰমৰমীয়া বেহা। মাইক্ৰপেট নামৰ লেবৰেটৰীৰ নাম সাঙুৰ খাইছে, মহিলাগৰাকীয়ে নাম লৈছে মাইক্ৰপেট লেবৰেটৰী। শুনক কি চলি আছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ ভিতৰত। মানুহ আছে আৰু লেবৰেটৰী, তেতিয়া আঠটা লেবৰেটৰী আছে। তেওঁলোকৰ বাহিৰত তেওঁলোকৰ মানুহ তেনেকৈ আমাৰ নিচিনা মানুহ তেনেকৈ ৰাখিছে, চাৰিজন তিনিজনকৈ চবৰ লেবৰেটৰীত আছে। মেডন আইতে মেডনাত আছে দুজন, আকৌ অমিতকেট আছে দুজন, আকৌ ভাল লেবৰেটৰীত আছে দুজন, আকৌ এইটো আকৌ আৰু এটা কি এইটো আইচত আছে। তেনেকৈ তেনেকৈ বহুত মানে মানুহ আছে ছাৰ, আমি তেনেকৈ কৰ্মচাৰী কামেই কৰি থাকোঁ। AMCHৰ একাংশ চিকিৎসকো জড়িত আছে দালালৰ সৈতে। হাস্পতালখনত থকা পৰীক্ষা নিৰীক্ষা কৰা মেচিনসমূহ বেয়া বুলি চিকিৎসকে পঠিয়াই দিয়ে বাহিৰলৈ। বহু চিকিৎসকে কলৈ যাব নাম পৰ্যন্ত উল্লেখ কৰে। মেচিন বেয়া হওক চাই নিজে হওক চাই তেওঁলোকে নিজে চাই মেলে সোধে, সোধাবোৰকো লৈ যাওক আৰু নিজেও সোধোঁ। মিছাকৈ লাভ নাই ছাৰ, আমি কাম কৰিলোঁ, দিন হাজিৰা কৰোঁ বা কিবা এটা পাম বুলি আমি একদম পাম বুলিয়েতো কাম কৰিছোঁ। ছাৰে এতিয়া আমাক অনুমতি দিছে টাচা ছাৰ বুলি কয়, তেওঁলোকে আমাক কামত লগাইছে, ইউনিফৰ্ম দিছে, ডিউটিয়ে আমি আই কাৰ্ড দিছে, তেওঁলোকে আমাক যেনেকৈ সিদ্ধান্ত কৈছে তেনেকৈ আমি তেওঁলোকৰ ওপৰত আমি চলি আছোঁ ছাৰ। ৰোগী পঠিওৱাৰ বিনিময়ত প্ৰতিখন লেবৰেটৰীৰ পৰা লাভ কৰে মোটা অংকৰ কমিছন। হাস্পতালৰ গেটত খাপ পিটি থকা দালালে কেনেদৰে একাংশ ৰোগীক লুটি পুতি খাইছে পোহৰলৈ আনিছে এগৰাকী মহিলা দালালৰ ভাষ্যই। পেথলজিকেল লেবৰেটৰীয়ে চিকিৎসকৰ মিটাৰ, হাজিৰা দি প্ৰতিখন লেবৰেটৰীয়ে নিয়োগ কৰি থৈছে দালাল। দালালক দিয়া হয় ৰোগী অনাৰ টাৰ্গেট, যাৰ বাবে হাস্পতালৰ বিভিন্ন বিভাগৰ সন্মুখত থিয় দি থাকে দালালে, সুযোগ বুজি ৰোগীক লৈ আহে নিজৰ কৰ্মৰত লেবৰেটৰীলৈ। এনেকৈ বছৰ বছৰ ধৰি ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চলি আছে দালাল ৰাজ। কিন্তু এই দালাল চক্ৰৰ বিষয়ে চিকিৎসা মহাবিদ্যালয় হাস্পতাল কৰ্তৃপক্ষই গম নোপোৱাটো হে ৰহস্যৰ বিষয়। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।